বিজেপি চৰকাৰ বিজেপিৰ মুখ্যমন্ত্ৰীয়ে অকল হিন্দু মুছলমান কৰি বিভিন্ন জাতি জনগোষ্ঠীক ভাগ ভাগ কৰি এতিয়া ৰাজনীতি কৰিব বিচাৰিছে এইটো ৰাজ্যখনৰ কাৰণে ভাল কথা নহয় চাওক আমি চব অসমীয়া অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ ভাষা ভাষী মানুহ বসবাস কৰে বিভিন্ন ধৰ্মাৱলম্বী মানুহ বসবাস কৰে কোনোবা গাৰ কোনোবা বড়ো কোনোবা মিচিং কোনোবা ৰাভা কোনোবা মিয়া কোনোবা বঙালী কোনোবা বিহাৰী আপোনাৰ আহোম টাই মৰাণ মটক এই বিভিন্ন জাতি জনগোষ্ঠীলৈ বৰ অসম আৰু আমি অসমীয়া গতিকে প্ৰত্যেকৰ নিজৰ ঘৰৰ মাতৃভাষা বেলেগ বেলেগ কিন্তু তাৰপিছতো কিন্তু আমি অসমীয়া মই ভাবোঁ এই চব ইছ্যুক ইমান প্ৰাধান্য দিব নালাগে কিন্তু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডেভেলপমেণ্টত ব্যৰ্থ হৈছে ৰাজ্যখন সঠিকভাৱে পৰিচালনাত ব্যৰ্থ হৈছে যিবিলাক প্ৰতিশ্ৰুতি আছিল সেইবিলাক ৰক্ষা কৰাত ব্যৰ্থ হৈছে যাৰ কাৰণে বিজেপি চৰকাৰ বিজেপিৰ মুখ্যমন্ত্ৰীয়ে অকল হিন্দু মুছলমান কৰি বিভিন্ন জাতি জনগোষ্ঠীক ভাগ ভাগ কৰি এতিয়া ৰাজনীতি কৰিব বিচাৰিছে এইটো ৰাজ্যখনৰ কাৰণে ভাল কথা নহয় চিন্তনীয় বিষয় মই আহ্বান জনাম আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিজেপি চৰকাৰক আপোনালোকে হিন্দু মুছলমানৰ ৰাজনীতি পৰিহাৰ কৰক ভাগ ভাগ ডিভিজন আৰু ৰোল কৰাৰ এই পলিটিক্স আপোনালোকে পৰিহাৰ কৰি তিনি কোটি চল্লিছ লাখ অসমৰ জনতাৰ সামগ্ৰিক ডেভেলপমেণ্টৰ চিন্তা বিজেপি চৰকাৰে কৰিব লাগে এইটোৱে আমাৰ কথা চাওক আমি চব অসমীয়া অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ ভাষা ভাষী মানুহ বসবাস কৰে বিভিন্ন ধৰ্মাৱলম্বী মানুহ বসবাস কৰে কোনোবা গাৰ কোনোবা বড়ো কোনোবা মিচিং কোনোবা ৰাভা কোনোবা মিয়া কোনোবা বঙালী কোনোবা বিহাৰী আপোনাৰ আহোম টাই মৰাণ মটক এই বিভিন্ন জাতি জনগোষ্ঠী লৈ বৰ অসম আৰু আমি অসমীয়া গতিকে প্ৰত্যেকৰ নিজৰ ঘৰৰ মাতৃভাষা বেলেগ বেলেগ কিন্তু তাৰপিছতো কিন্তু আমি অসমীয়া মই ভাবোঁ এই চব ইছ্যুক ইমান প্ৰাধান্য দিব নালাগে কিন্তু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডেভেলপমেণ্টত ব্যৰ্থ হৈছে ৰাজ্যখন সঠিকভাৱে পৰিচালনাত ব্যৰ্থ হৈছে যিবিলাক প্ৰতিশ্ৰুতি আছিল সেইবিলাক ৰক্ষা কৰাত ব্যৰ্থ হৈছে যাৰ কাৰণে বিজেপি চৰকাৰ বিজেপিৰ মুখ্যমন্ত্ৰীয়ে অকল হিন্দু মুছলমান কৰি বিভিন্ন জাতি জনগোষ্ঠীক ভাগ ভাগ কৰি এতিয়া ৰাজনীতি কৰিব বিচাৰিছে এইটো ৰাজ্যখনৰ কাৰণে ভাল কথা নহয় চিন্তনীয় বিষয় মই আহ্বান জনাম আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিজেপি চৰকাৰক আপোনালোকে হিন্দু মুছলমানৰ ৰাজনীতি পৰিহাৰ কৰক ভাগ ভাগ ডিভিজন আৰু ৰোল কৰাৰ এই পলিটিক্স আপোনালোকে পৰিহাৰ কৰি তিনি কোটি চল্লিছ লাখ অসমৰ জনতাৰ সামগ্ৰিক ডেভেলপমেণ্টৰ চিন্তা বিজেপি চৰকাৰে কৰিব লাগে এইটোৱে আমাৰ কথা চাওক আমি চব অসমীয়া অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ ভাষা ভাষী মানুহ বসবাস কৰে বিভিন্ন ধৰ্মাৱলম্বী মানুহ বসবাস কৰে কোনোবা গাৰ কোনোবা বড়ো কোনোবা মিচিং কোনোবা ৰাভা কোনোবা মিয়া কোনোবা বঙালী কোনোবা বিহাৰী আপোনাৰ আহোম টাই মৰাণ মটক এই বিভিন্ন জাতি জনগোষ্ঠী লৈ বৰ অসম আৰু আমি অসমীয়া গতিকে প্ৰত্যেকৰো নিজৰ ঘৰৰ মাতৃভাষা বেলেগ বেলেগ কিন্তু তাৰপিছতো কিন্তু আমি অসমীয়া মই ভাবোঁ এই চব ইছ্যুক ইমান প্ৰাধান্য দিব নালাগে কিন্তু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডেভেলপমেণ্টত ব্যৰ্থ হৈছে ৰাজ্যখন সঠিকভাৱে পৰিচালনাত ব্যৰ্থ হৈছে যিবিলাক প্ৰতিশ্ৰুতি আছিল সেইবিলাক ৰক্ষা কৰাত ব্যৰ্থ হৈছে যাৰ কাৰণে বিজেপি চৰকাৰ বিজেপিৰ মুখ্যমন্ত্ৰীয়ে অকল হিন্দু মুছলমান কৰি বিভিন্ন জাতি জনগোষ্ঠীক ভাগ ভাগ কৰি এতিয়া ৰাজনীতি কৰিব বিচাৰিছে এইটো ৰাজ্যখনৰ কাৰণে ভাল কথা নহয় চিন্তনীয় বিষয় মই আহ্বান জনাম আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিজেপি চৰকাৰক আপোনালোকে হিন্দু মুছলমানৰ ৰাজনীতি পৰিহাৰ কৰক ভাগ ভাগ ডিভিজন আৰু ৰোল কৰাৰ এই পলিটিক্স আপোনালোকে পৰিহাৰ কৰি তিনি কোটি চল্লিশ লাখ জনতার সামগ্রিক ডেভেলপমেন্টর চিন্তা বিজেপি সরকারে করব লাগে এইটু আমার কথা আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আর কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন এপ